हेलो एवरीवन आसामिज तड़का चेनेलटोলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো। আজি মাইক্ৰ'ফোনত বনোৱা কিছুমান ৰেচিপি ভিডিঅ' লৈ আহিছো। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু ভাল পালে লাইক শেয়াৰ কমেন্ট আৰু সাবস্ক্ৰাইব কৰি দিব। আজি এই পাপৰকেইটা মাইক্ৰ'ফোনত মাত্ৰ 30 ছেকেণ্ডতে হেকি দেখুৱাম। তেতিয়াহলে বলক ভিডিঅ'টোৰ মাজলৈ। মাইক্ৰ'ফোনটো মই অন কৰি দিছো। এতিয়া পাপৰখিনি দি দিম। এনেকুৱা এখন গ্লাছৰে প্লেট থাকে সেইখনতে দি দিছো। এতিয়া দৰজাখন বন্ধ কৰি দিছো। এইটো মাইক্ৰোত দিছো। এই সেকেন্ডৰ, এই 1 মিনিটৰ আৰু এই 10 মিনিটৰ দি দিছো। সেকেন্ডত 30 সেকেন্ড, 10 সেকেন্ড, 20 আৰু 30। এতিয়া স্টাर्ट কৰি দিছো। এয়া 30 সেকেন্ড খতম হৈ গল দেখিছে। এতিয়া স্টপ কৰি দিম। দৰজাখন খুলি দিছো। ইয়া দেখিছে পাপৰ ফুলি গৈছে। ইয়া দেখিছো ওচৰৰ পৰা আনি দেখুৱাইছো। এতিয়া উলিয়াই লম। ইয়া দেখিছে পাপৰ ৰেডি হৈ গল। এটা ভাঙি দেখুৱাইছো। দেখিছে মাত্ৰ 30 ছেকেণ্ডতে হৈ যায়। এতিয়া আৰু দুখন লৈছো মই পাপৰ। এটো মই 30 ছেকেণ্ডতে হেকি দেখুৱাই দিম। তেতিয়াহলে বলক ভিডিঅ'টোৰ মাজলৈ। ইয়া দেখিছে এতিয়া পাপৰ দুখন দি দিম। মাইক্ৰ'ফোনটো বন্ধ কৰি দিছো। এতিয়া মাইক্ৰ' লৈ আহিছো। 10 20 30 এতিয়া স্টাৰ্ট দি দিছো। এণ্ড হৈ গল। এতিয়া স্টপ কৰি দিছো। উলিয়াই আনিম। ইয়া দেখিছে পাপৰ ৰেডি হৈ গল। ইয়া দেখিছে পাপৰ ৰেডি হৈ গল। ভাঙি দেখুৱাইছো এখন। এতিয়া লৈছো বাদাম। যেটো বাদামৰ আমি ইডলি বনালে বা দোসা বনালে চাটনি খাম, সেইটো এতিয়া ভাজি লম মাত্ৰ 4 মিনিটতে। তেতিয়ালে বলক ভিডিঅ'টোৰ মাজলৈ। বাটিটো মই মাইক্ৰ'ফোনৰ ভিতৰত সোমোৱাই দিছো। দৰজাখন বন্ধ কৰি দিম। এতিয়া মাইক্ৰ' লৈ আহিছো। এতিয়া মিনিটত যাব লাগিব। 1 মিনিট 2 3 4 এই দেখিছে ইয়া 4 মিনিট। এতিয়া স্টাৰ্ট কৰি দিম। ইয়া দেখিছে 4 মিনিট হৈ গল। এতিয়া স্টপ কৰি দিছো। উলিয়াই আনিছো। ইয়া দেখিছে বাদাম কেইটা হৈ গল। গৰমে আছে, ঠাণ্ডা হলে বাকলি খুব ধুনীয়া কৰি লৈ যাব। তথাপিও এটা দেখুৱাই দিছো। দেখিছে মই সবজি লৈ লৈছো কাটি। এয়া বিনছ লৈছো, গাজৰ লৈছো, ফুলকবি লৈছো আৰু আলু লৈছো। এতিয়া বাটি এটা লৈ লৈছো। বাটিটো দি দিম সবজিখিনি। Desire your worst, so you can just hide while I work. I ain't tired, you first. I'll write a second, third verse about the lies you go disperse. You never do shit, I know it hurts. Something deep inside won't let me quit. Itu microwave di dim. মাত্ৰ 5 মিনিটতে হৈ যাব, সিজি যাব গোটেইখিনি। এতিয়া বলক ভিডিঅ'টো বাটিটোৰ ভিতৰত দি দিম।
দৰ্জাখন বন্ধ কৰি দিছোঁ এতিয়া এই জমাই গ'লোঁ 1 2 3 4 5 এতিয়া ষ্টাৰ্ট কৰি দিম এতিয়া ষ্টপ কৰি দিছোঁ উলিয়াই আনিছোঁ দেখিছে সিজি গৈছে বিনছো সিজি গৈছে আলুখিনি সিজি গৈছে দেখিছে এতিয়া লৈছোঁ বিলাহী দুটা বিলাহী লৈ লৈছোঁ বিলাহী দুটা এনেকৈ কাট কৰি দিছোঁ এতিয়া মাইক্ৰ'ৱেভত দি দিম 2 মিনিট দি দিম এতিয়া পাতিটো মাইক্ৰ'ৱেভত দি দিছোঁ দৰ্জাখন বন্ধ কৰি দিছোঁ দুই মিনিট দি দিম 1 2 এতিয়া ষ্টাৰ্ট কৰি দিছোঁ দেখিছে বন্ধ কৰি দিম দৰ্জাখন খুলি দিছোঁ দেখিছে বিলাহী সিজি গৈছে এতিয়া দেখিছে গোটেইখিনি বস্তু বনাই ল'লোঁ বিলাহী সিজি গৈছে দেখিছে আৰু পাপৰো এনেকৈ তেল নোহোৱাকৈ খাব পাৰি চব্জিখিনি তেল নোহোৱাকৈ এনেকৈ সিজুৱাই ল'লোঁ ইচ্ছা কৰিলে তৰকা মাৰি ল'ব পাৰে বাদাম দেখিছে বাকলি ঠাণ্ডা হৈ গৈছে এতিয়া বাকলি এৰি দিছোঁ খুব সুন্দৰকৈ এৰি যায় এনেকৈ গোটেইখিনি বস্তুৱে মাইক্ৰ'ৱেভত বনাই খাব পাৰি ইচ্ছা কৰিলে এনেকৈ ভিডিঅ'টো শেষলৈকে চাব আৰু ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিব